हाँ अमर जी कहाँ पे है तू? পুনপটিয়া সম্প্ৰচাৰৰ মাজতে অপহৃত পিতৃলৈ ফোন অপহৰণকাৰীৰ। মই এইটো নম্বৰত ফোন কৰিম না? অন কেমেৰা অসহায় পিতৃ আৰু খুৰাকে শুনি আছে অপহৰণকাৰীৰ দাবী। মই কেনেকুৱা মানে গম পাম কি আপুনি কোন আছে? যদি পুত্ৰক সুকলমে ঘূৰাই বিচাৰিছে তেনেহলে ধন লৈ আহক, নকৰিব চতুৰালি, কেৱল ধন আনক, লৈ যাওক নিজ পুত্ৰক। এতিয়া কি কৰিব লাগিব দাদা? যোৰহাটৰ ৰেল ষ্টেচনৰ সমীপৰ পৰা মঙলবাৰে নিশা অপহৃত হৈছিল অমৰজিৎ প্ৰসাদ নামৰ এইজন যুৱক। আৰু এইজন অমৰজিতৰ পিতৃ ৰাধেশ্যাম প্ৰসাদ আৰু এইজন খুৰাক। মই কেনেকুৱা মানে গম পাম কি আপুনি কোন আছে? হেল্ল' মই গম পাওঁ এই ঘটনাই মুহূৰ্ততে চাঞ্চল্যৰ সৃষ্টি কৰিলে যোৰহাটত। অপহৃত যুৱকজনৰ ব্যৱসায়ী পিতৃৰ সন্দেহ, ৰমেশ চাহু নামৰ এইজন যুৱক জড়িত থাকিব পাৰে এই অপহৰণৰ ঘটনাত। ৰাধেশ্যাম প্ৰসাদৰ সন্দেহৰ বিষয়ে অৱগত হৈয়েই নিজেই আৰক্ষীৰ কাষ চাপি আৰক্ষীক তদন্তত সহযোগ কৰিলেহি ৰমেশ চাহুৱে। তুমি তোমাৰ জানা আমাৰ যিটো দুশ্মনী, মই এইটো কথা মই গম নাপাওঁ, কিন্তু ইয়াৰ মানে লগৰ মানে ঢেৰ, ইয়াৰ লগৰ ঢেৰ, মদ খোৱাৰ লগৰ ঢেৰ, আৰু আৰু ইয়াৰ মানে বেছি মানে এইটো না, সি মানে চবকে মানে গাই থাকে, ইয়াৰ দেউতাৰ ওচৰত মানে মানে টকা ঢেৰ, চবে ওচৰত মানে সি মানে গাই থাকে। তুমিতো শুনিব কৈছা যে পইচা থকাৰ কাৰণে কিবা এটা অপহৰণ কৰিব। অপহৰণকাৰীয়ে ৰাধেশ্যাম প্ৰসাদক পুত্ৰৰ মুক্তিপণ হিচাপে দাবী কৰিলে 50 লাখ টকা। তার পাছত এই পরিমাণ কমি আহি হল 20 লাখ, তার পাছত 5 লাখ, ক্রমে 2 লাখ, আর শেষত সোণর আ অলংকার দি হলেও পুত্রক মুকলি করে নিবলৈ ভাবুকি। কিন্তু অপহরণকারী কোন চর্চা চলি থাকতেই আরক্ষীয়ে গ্রেপ্তার করিলে মঙ্গলবারে নিজেই আরক্ষীর কাছ চাপি আরক্ষীর তদন্তত সহায় করবলৈ আগবাড়ি অহা এইজন রমেশ সাহুক, আর লগেলগে উলাই পড়িল উরহি গছর উর। এয়া অপহরণ নহয়, আছিল এখন সুপরিকল্পিত নাটক, নাটক ধন ঘটার, যার মূল অংশীদার অপহৃত নিজেই, অর্থাৎ অপহৃত অমরজিৎ নিজেই অপহরণকারী। নিজের 3 বন্ধুরে মিলি অপহরণের নাটক রচি পিতৃর পৰা ধন সরকার পরিকল্পনা করেছিল অমরজিৎ প্রসাদে। মঙ্গলবারে নিশা অপহৃত বলে পরিয়ালক অবগত করে যোৰহাটৰ চেনিজনৰ এখন ৰিজৰ্টত নিশা কটাইছিল অমৰজিতে। এই নাটকৰ আন 3 চৰিত্ৰ তথা ৰমেশ চাহুসহ আন 2 বন্ধুক আৰক্ষীৰ আশে পাশে ৰাখি লৈ আছিল তদন্তৰ বুজ। কিন্তু ধন দাবী কৰি ফোন কৰা মোবাইল নম্বৰ ট্ৰেক কৰি যোৰহাট আৰক্ষীয়ে ফাদিল কৰিলে এই অসাধু পৰিকল্পনাৰ। সম্প্ৰতি অমৰজিৎ প্ৰসাদসহ এই গেং অফ 4ৰ আটাইকে আটক কৰিছে যোৰহাট আৰক্ষীয়ে। যোৰহাটৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট সৌৰভ কাকতিৰ সৈতে দীপক মুক্তিয়াৰ আৰু কৌস্তমণি কাকতিৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।